नमस्कार छात्र छात्री आम आगर क्लास तुम लोग पाठ्यपुथिर अंतर्गत दुई नंग पाठ थका भग्नांशर पूरण सम्पर्क आलोचना करो आम अनुशीलनी टू एट भग्नांश पूरण संगति थका किसान प्रश्न समाधान करुम लोग पाठ्यपुथिर अनुशीलनी टू बी थका प्रश्न समूह केनेकान सम्पर्क आलोचना करम इतना तुम लोग भग्नांश हरण दिया भग्नांश आन एट भग्नांश हरण दिया हरण केनेकम कथा पुन प्रथम आलोचना करम ठीक है तुम लोग भग्नांश हरण जोर पुन प्रथम कथा तुम लोग जानि लब लगे प्रतिक्रम कि है अर्थात एट भग्नांशर प्रतिक्रम कक बोले गम पासने भग्नांशर प्रतिक्रम ये जदि आम दो भग्नांशक पूरण करोते इतना भग्नांश आए और इतना भग्नांश आए दूटा भग्नांशक पूरण करोते जो तार पूरण फल तो आम कि पाँ एक पाँ तेने आन तो भग्नांशर की क्या है प्रतिक्रम क्या है गम पासने इतना धरा मैं एट भग्नांश ललो सत भगर पाँच एतिया सत भगर पाँच कि पूरण कर एक हम सत भगर पाँच जो आम पाँच भगर हाथ पूरण करूँ तं तार पूरण फल तो कि पाम एक पाम अर्थात एट हाथ कटाकटी गल और ए पाँचटे पाँचटे कटाकटी गल कि हल इत वन गम पासने आन्सार तो कि पासी आम पूरण फल तो पासी वन गति के भग्नांश तो सत भगर पाँच भग्नांश तो पाँच भगर हाथर प्रतिक्रम क्या है नाइबा ये पाँच भगर हाथ भग्नांश तो सत भगर पाँच प्रतिक्रम क्या है एट आन तो प्रतिक्रम क्या है जैसे दूटा भग्नांश पूरण तार पूरण फल कि पाँ वन पाँ एस प्रतिक्रम तो कैनक पाल इत आत भगर पाँच तार पास तार प्रतिक्रम तो कि हलगे पाँच भगर हाथ अर्थात ये भग्नांश तो जो ओलोटा दूँ सीटे तार प्रतिक्रम हो जाए नान हाथ तो कले जागे ऊपर पाँच तो तल ले गुस एतिया तुम लोग सतत्रिश नंग पृष्ठात थका अनुशीलनी टू बिर एक नम्बर प्रश्न तो चुना कि दिया इत तलर संख्या प्रतिक्रम लिखा इतना भग्नांश कि दिखे एघार भगर हाथ ये एघार भगर हाथ भग्नांश तो आम कि लिख लगे प्रतिक्रम लिख लगे मैं इतिम्य बुजा भग्नांशर प्रतिक्रम कि है देखिसेने इतना एघार भगर हाथर प्रतिक्रम हल कि हम इत सत भगर एघार अर्थात ये हाथ तो तल गुस और एघार तो ऊपर जाए अर्थात ये भग्नांश तो कि ओलोटा हो जा भग्नांश तो ओलोटा कर दिले आम जी भग्नांश पाँच सीटे हम यार प्रतिक्रम एतिया तुम लोग चुनाव ये दूटा पूरण करान पुआ ने नुपा एघार भगर हाथ पूरण सत भगर एघार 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 कटाकटि हाथ कटाकटि गल उत्तर तो कि पाला एक पाला नहीं जानो एक बार द्वित तो चुना यह आको कि भग्नांश रूप दिया मिश्र भग्नांश रूप दिया गम पासेने आम आगर प्रश्न कि पासी आगर तो एघार भगर हाथ लिखोते हेटे एट प्रकृत भग्नांश नहयने किन्तु एतु एटा कि है मिश्र भग्नांश गति के मिश्र भग्नांश तो आम प्रथम अप्रकृत भग्नांश लाभ लगे गम पासेने मिश्र भग्नांश तो अप्रकृत भग्नांश तुम लोग आगते शिकला मिश्र भग्नांश अप्रकृत भग्नांश लि चुआ इत जी एक समष्टि न भगर चार समान अप्रकृत भग्नांश लिले कि हम इत न तो कब तलत इत चार तलत जी न आए गति के न तो इते थारत की हम ऊपर कि हम लबर ठाईत कि हम नर एक पूरण हम प्रथम नर एक पूरण हो तार पार इतर कि हम जुग हम नए तार पास न एक गुण न हल जुग चार नर चार जुग कर तेरह और तलत कि नटे बहि थे आम एक समष्टि न भगर चार अप्रकृत भग्नांश तो कि पाल न भगर तेरह इतना आम न भगर तेरह कि उलियम प्रतिक्रम तो उलियम गम पासने इतने न भगर तेरह प्रतिक्रम हल कि तेरह भगर न तार पास चार नम्बर प्रश्न तो आको तुम लोग कि दिले ट्वेंटी थ्री गम पासने ट्वेंटी थ्री दिले इतना ट्वेंटी थ्री तो प्रतिक्रम कि आम जो देखी ट्वेंटी थ्री ये गोटा संख्या
যদি গোটা সংখ্যা হয় 23 তলত আমি এক এটা আছে বুলি কি কৰি লম ধৰি লম গতিকে 23 বাই 1 অৰ প্ৰতিক্ৰম কিমান হল এটো যদি উলুটাই দিও কি হ'ব একটো ওপৰলৈ যাব 23 টো তললৈ গুচি আহিব 1 ডিভাইডেড বাই 23 হ'ব ইয়াৰ প্ৰতিক্ৰমটো তাৰ পিছত এবাৰ 2 নম্বৰ প্ৰশ্নটো চোৱা ইয়াত কি দিছে হৰণ কৰা অৰ্থাৎ 9 ভাগৰ 4ক 6 ভাগৰ 5ৰে হৰণ কৰিব লাগে গম পাইছানে গতিকে আমি সমাধানত কি কৰিলো 9 ভাগৰ 4 হৰণ 6 ভাগৰ 5 আমি এই ভগ্নাংশটোক 6 ভাগৰ 5ৰে কি কৰিম হৰণ কৰিম তাৰ পিছত চোৱা ইয়াত লিখিলো 9 ভাগৰ 4 তাৰ পিছত আমিতো এনেদৰে হৰণ কৰিব নোৱাৰো সংখ্যা এটাক নহয় জানো গতিকে এই হৰণ চিহ্নটো আমি কিহৰ ৰূপত লিখিব লাগিব পূৰণ চিহ্নৰ ৰূপত লিখিব লাগিব অৰ্থাৎ হৰণটো পূৰণলৈ আমি কি কৰি দিলো পৰিৱৰ্তন কৰি দিলো সলনি কৰি দিলো এতিয়া চোৱা হৰণটো পূৰণলৈ নিলে এতিয়া কি হ'ব যেতিয়া আমি এনেকুৱা কৰিম তেতিয়া কি হ'ব ইয়াত যে হৰণ চিহ্নৰ পাছফালে যিটো ভগ্নাংশ আছিলে স্বভাগৰ পাঁচ দেখিছানে এই স্বভাগৰ পাঁচ ভগ্নাংশটো ওলোটা হৈ যাব কি হৈ যাব 5 ভাগৰ 6 অৰ্থাৎ 5টো তললৈ গুচি আহিব আৰু এই 6টো ওপৰলৈ যাবগৈ গম পাইছানে কেৱল হৰণ চিহ্নৰ পাছফালে থকা ভগ্নাংশটোহে কি হয় ওলোটা হয় যেতিয়া আমি হৰণৰ পৰা পূৰণলৈ নিম এইটো কথা তোমালোকে সদায় মনত ৰাখিবা আগফালতো তোমালোকে সলনি নকৰিবা সদায় পাছফালৰ ভগ্নাংশটো কি কৰিব লাগিব সলনি কৰিব লাগিব এতিয়া চোৱা ইয়াত ওপৰত কি থাকিলে 4 এফালে লব 4 আছে ইয়াত লব আছে 6 গতিকে 4ৰ লগত 6 পূৰণ হ'ল ঠিক একেদৰে ইয়াত হৰ আছে 9 এফালে আছে 5 গতিকে 9 পূৰণ 5 হ'ল এবাৰ কি কৰিব লাগে আমি কটাকটি যায় নেকি চাব লাগিব এতিয়া চোৱা ইয়াত আছে 6 ইয়াত আছে 9 6 আৰু 9 এই দুয়োটাক সংখ্যাকে হৰণ যোৱা এটা সংখ্যা আমি উলিয়াব লাগে কি হ'ব 6 আৰু 9 কিহেৰে হৰণ যাব 3ৰে গতিকে 3ৰে আমি 6টো হৰণ কৰিলো কিমান বাৰ গ'ল 3 দুগুণ 6 হ'ল হ'লে তাৰপিছত আকৌ 9ক যদি আমি 3ৰে হৰণ কৰোঁ 3 3 গুণ 9 3বাৰ গ'ল আৰু বাৰ নাযায় ইয়াত এতিয়া ওপৰত থাকিলে 4 পূৰণ 2 4 পূৰণ 2 আৰু তলত থাকিলে 3 পূৰণ 5 4 দুগুণ 8 আৰু 3 5 গুণ কিমান হ'ল 15 হ'ব এইটোৱে হ'ব ইয়াৰ হৰণফলটো তাৰপিছত কি দিয়া আছে ইয়াত দিয়া আছে 5 সমষ্টি 5 ভাগৰ 3ক 2 সমষ্টি 10 ভাগৰ 1ৰে কি কৰিব লাগে হৰণ কৰিব লাগে এতিয়া ইয়াত চোৱা ইয়াত দুয়োটা ভগ্নাংশই মিশ্ৰ ভগ্নাংশৰ ৰূপত আছে নহয়নে গতিকে প্ৰথমতে আমি এই দুয়োটা ভগ্নাংশকে অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাব লাগিব ইয়াত 5 সমষ্টি 5 ভাগৰ 3 হৰণ 2 সমষ্টি 10 ভাগৰ 1 লিখিলোঁ এতিয়া প্ৰথমতে এইটো ভগ্নাংশক আমি অপ্ৰকৃত ভগ্নাংশলৈ নিম প্ৰথমতে কি কৰিব লাগিব 5ৰ লগত এই 5টো কি কৰিব লাগিব পূৰণ কৰিব লাগিব তাৰ লগত 3টো যোগ কৰিব লাগিব ইয়াৰ ব্ৰেকেটত 5 পূৰণ 5 যোগ 3 আৰু তলত কি বহিব হৰৰ ঠাইত এফালে 5ে বহিব যিহেতু ইয়াত কিমান আছে 5 আছে এতিয়া 5 5 গুণ 25 25ৰ লগত 3 যোগ কৰিলে কিমান হ'ব 28 হ'ব আৰু এফালে কিমান হ'ব 5 হ'ব তাৰপিছত চোৱা এইটো হৰণ চিহ্ন ভাগে ৰাখিলোঁ যেতিয়া আমি হৰণ চিহ্ন ভাগে ৰাখিম তেতিয়া ভগ্নাংশটো কোনো সলনি নহয় অৰ্থাৎ ওলোটা হৈ নাযায় যেতিয়া হৰণৰ পৰা পূৰণলৈ নিম তেতিয়াহে সলনি হ'ব গম পাইছানে তাৰপিছত ঠিক একেদৰে 2 সমষ্টি 10 ভাগৰ 1টোকো আমি অপ্ৰকৃত ভগ্নাংশলৈ নিলোঁ কিমান পালোঁ 10 ভাগৰ 21 ইয়াত এতিয়ালৈকে কি হৈ আছে হৰণ চিহ্নে হৈ আছে তাৰ পিছৰ লাইনত কি হৈছে চোৱা এতিয়া আমি প্ৰথমতে লিখিলোঁ 5 ভাগৰ 28 এইটো এতিয়া এইবাৰ হৰণৰ পৰা পূৰণলৈ আমি সলনি কৰিলোঁ যেতিয়া সলনি কৰিম তেতিয়াই কি হৈ যাব এই হৰণ চিহ্নৰ পাছফালে থকা ভগ্নাংশটো ওলোটা হৈ যাব অৰ্থাৎ 10টো এই 10টো ওপৰলৈ যাবগৈ আৰু 21টো তললৈ আহিব ইয়াত আহিছেনে এইবাৰ চোৱা ইয়াত লব আছে 28 আৰু 10 এইফালে হৰ আছে 5 আৰু 21 গতিকে লব লব আৰু হৰ হৰ পূৰণ হ'ল এইবাৰ চাম যে ইহঁতক কটাকটি কৰিব পৰা যাব নেকি ইয়াত চাম আমি 5 আৰু 10 5 আৰু 10ক হৰণ যোৱা এটা সংখ্যা কি হ'ব 5 5ৰে 5ক এবাৰ গ'ল 5ৰে 10ক হৰণ কৰিলোঁ কিমান গ'ল 2বাৰ গ'ল 5 দুগুণ 10 ঠিক একেদৰে এইবাৰ 28 আৰু 21ক হৰণ যোৱা এটা সংখ্যা কি হ'ল 7 7ৰে 21ক হৰণ কৰি 3বাৰ পালোঁ তাৰপিছত 7ৰে 28ক হৰণ কৰিলোঁ 4বাৰ গ'ল আৰু কটাকটি কৰিব নোৱাৰি এতিয়া ওপৰত থাকিলে কিমান 4 পূৰণ 2 4 পূৰণ 2 আৰু তলত থাকিলে 1 পূৰণ 3 এইটো 4 দুগুণ 8 1 3 গুণ 3 এতিয়া চোৱা এই ভগ্নাংশটো কি হৈছে ইয়াত ৰাখিলেও তোমালোকৰ কোনো
ভুল নহয়, শুদ্ধই হ'ব। এইটো এটা অপ্ৰকৃত ভগ্নাংশৰ ওপৰত আছে, অৰ্থাৎ তলৰ হৰটো সৰু আৰু লবটো ডাঙৰ। অপ্ৰকৃত ভগ্নাংশটোক আমি যদি মিশ্ৰ ভগ্নাংশলৈ নিওঁ তেতিয়া কি হ'ব, ইয়াত কি কৰিব লাগিব, আমি তিনিটোৱে আঠটোক হৰণ কৰিব লাগিব। এতিয়া তিনিয়ে যদি আঠক হৰণ কৰোঁ তেন্তে দুবাৰ যাব, তিনি দুগুণ ছয় আৰু বাকী থাকিব দুই। ইয়াত যে আমি ভাগফল হিচাপে যিটো পালোঁ, কি পাইছোঁ, ভাগফল হিচাপে দুই পাইছোঁ, এই দুইটো আমি প্ৰথমতে লিখিব লাগিব, গম পাইছা। তাৰপিছত কিহেৰে হৰণ কৰিছিলোঁ, তিনি, সেই তিনিটো আমি তলত লিখিলোঁ, আৰু ভাগহে হিচাপে অৰ্থাৎ বাকী হিচাপে আমি কি পালোঁ, দুই, এই দুইটো আমি ওপৰত লিখিব লাগিব। গতিকে আমি ইয়াৰ হৰণফলটো কিমান পালোঁ, দুই সমষ্টি তিনি ভাগৰ দুই।